বহু জল্পনা কল্পনাৰ পিছত পুনৰ অসমৰ ৰাজনৈতিক প্ৰেক্ষাপটত জন্ম লাভ কৰিলে আন এটা ৰাজনৈতিক দলে কৃষক মুক্তি সংগ্ৰাম সমিতি আৰু সতৰটা জাতীয় সংগঠনৰ উদ্যোগত ভূমিষ্ঠ হল নতুন ৰাজনৈতিক দলটোৰ দলটোৰ নাম ৰাইজৰ দল এই নতুন দলটোৱে যদি ভাল কাম কৰে ফুলৰ মালা আৰু যদি বেয়া কাম কৰে জোতাৰ মালা ৰাইজৰ দল নতুন এটা পলিটিকেল পাৰ্টি আহিছে ৰাইজৰ দল সত্তৰটা সংগঠন লগ লাগি পিনে এইটো এটা পাৰ্টি হৈছে যি নেকি আগন্তুক এম এল এ ইলেকশ্যনত তেওঁলোকে ইলেকশ্যন খেলিব এতিয়া প্ৰশ্নটো হ'ল অসমৰ ৰাইজে সঁচাকৈ ৰাইজৰ দলক ভোট দিবনে এজন নাগৰিক হিচাপে মোক যদি আপুনি সোধে মই কিন্তু ডাইৰেক্ট ক'ম যে বৰ্তমান যিটো তেওঁলোকৰ চিন্তাধাৰা তেওঁলোকৰ কথা বাৰ্তা তেওঁলোকৰ ভাৱ ভংগী সেইটো চাই পিনে কিন্তু মই আজিৰ যুগত ৰাইজৰ দলক ভোট নিদিওঁ এতিয়া আপুনি কওক আপুনি দিব কিনে ৰাইজৰ দলক ভোট আৰু যদি দিব খুজিছে ৰাইজৰ দলক ভোট তেতিয়াহ'লে কিয় দিব বিচাৰিছে আপুনি কমেণ্ট বক্সত জনাওক আৰু যদি দিব বিচৰা নাই কিয় দিব বিচৰা নাই সেইটোও কমেণ্ট বক্সত জনাওক কিন্তু আজি মই এই ভিডিঅ'টো আপোনালোকক মই ক্লিয়াৰ কৰি দিম যে ৰাইজৰ দলক আপোনালোকে ভোট দিব লাগে কি নালাগে ৰাইজৰ দলক ভোট দিলে আমাৰ অসমৰ কিমান উন্নতি হ'ব অসমৰ শান্তি শৃংখলা কিমান বৰ্ধি থাকিব গোটেইখিনি কথা এই ভিডিঅ'টোত ডিছকাছ কৰা হ'ব আৰু ৰাইজৰ দল যদি সঁচাকৈ অসমত ইলেকশ্যন খেলি জিকিব খুজিছে চৰকাৰ বনাব খুজিছে তাৰ কাৰণে তেওঁলোকে কি কি ৰণনীতি ফ'ল' কৰিব লাগিব গোটেইখিনি কথা আজি এই ভিডিঅ'টোত আলোচনা কৰা হ'ব ৰাইজ মানে কি প্ৰথম কথা আমি এইটো বুজিব লাগিব ৰাইজৰ দল ৰাইজ মানে হৈছে আপোনাৰ পাব্লিক পাব্লিক মানে হৈছে গোটেই পাব্লিক অসমত যিখিনি মানুহ লিগেলি বসবাস কৰে তেওঁলোকে আপোনাৰ হিন্দুৱে হওক তেওঁলোকে মুছলমানেই হওক তেওঁলোকে খ্ৰীষ্টানেই হওক বা জাতিগতভাৱে কোনোবা বঙালীয়ে হওক কোনোবা মাৰোৱাৰী হওক কোনোবা উৰিয়া হওক কোনোবা নেপালী হওক তেওঁ যদি অসমত যুগ যুগ ধৰি পিনে বসবাস কৰি আছে তেওঁ যদি এন আৰ চি আছে তেওঁ যদি লিগেলি ইণ্ডিয়ান হয় এই গোটেই অসমবাসী মানুহখিনিক আপুনি ৰাইজ বুলি কৈছে সেইটোৱে হৈছে ৰাইজৰ দল চ' সেই কথাটো বুজি পাব লাগিব ৰাইজৰ দল নাম দি পিনেই আপুনি যদি কয় যে অসমত অকল অসমীয়া গিৰহে চলিব অসমত বঙালী ৰাজত্ব নচলিব অসমত বঙালী ভাষা নচলিব অসমত বঙালী মানুহ হওক বা বেলেগ জাতি মানুহ হওক মাৰোৱাৰী হওক যি হওক সিহঁতৰ দপদপৰি নচলিব সেইটো কথা এজন ৰাজনৈতিক নেতা হিচাপে এটা ৰাজনৈতিক দল হিচাপে কোনোদিন শোভা নিদিয়ে তেনেকুৱা শ্লোগান লৈ যদি আপোনালোকে নিৰ্বাচন খেলে জিন্দেগীত আপোনালোকক কোনেও ভোট নিদিয়ে অনাৰ অসমীয়াটো বাদেই দিয়ক অসমীয়া মানুহখিনিও আপোনালোকক ভোট নিদিয়ে আপোনালোকে নিজে দেখিছে নিউজ চেনেলবিলাকত বা আপোনাৰ প্ৰেছ মিট পাতি পিনে শৃংখল চলিহাকে ধৰি লওক বা বাকী যিবোৰ আপোনাৰ সংগঠনৰ নেতা আছে যি নেকি ৰাইজৰ দলক ছাপৰ্ট কৰিছে তেওঁলোকক কথা বাৰ্তাবিলাক কেনেকুৱা ডাইৰেক্ট দম দিয়া দেই আপোনাৰ যি পূৰ্বৰ স্থিতি আছে আপুনি কৈছে যে অসমীয়াৰ কাৰণে আপোনালোকৰ যি পূৰ্বৰ স্থিতি আছে সেই স্থিতি আপুনি বাহাল ৰাখিব লাচিত সেনাই স্থিতি বাহাল ৰাখিব এটা ৰাজনৈতিক দলে সদায় গণতন্ত্ৰত বিশ্বাস কৰিব লাগিব সেইটো আপোনালোকৰ ধৰ্ম হ'ব এতিয়া এই ৰাজনৈতিক দলটোৰ জৰিয়তে আপুনি বঙালীসকলক কি সুৰক্ষা দিব বা বঙালীৰ ক্ষেত্ৰত আপুনি কি স্থিতি ল'ব চাওক মোৰ কথাটো হৈছে যে ইয়াত মাৰোৱাৰী সম্প্ৰদায়ৰ মানুহ আছে বঙালী সম্প্ৰদায়ৰ মানুহ আছে বিহাৰী সম্প্ৰদায়ৰ মানুহ আছে সেইটোতো আমাৰ আপত্তি নাই কিন্তু তহঁতি ইয়াত থাকিবি পশ্চিমবংগৰ পৰা আহিব কোনোবা বাংলাদেশৰ পৰাই আহিছে তাৰপিছতে ৰাজস্থানৰ পৰা আহিছে বিহাৰৰ পৰা আহিছে ইয়াত আছে ঘৰ বনাইছে ডাঙৰ ডাঙৰ বিল্ডিং কৰিছে ডাঙৰ ডাঙৰ কোম্পানীৰ মালিক হৈছে তে সেইখিনিলৈকে ঠিক আছে কিন্তু ধমকি দিলে কেনেকৈ হ'ব ইয়াতে ধমকি দিলে ধমকি ধমকি তহঁতি দিবি আমি ঘৰত বহি থাকিম নেকি এইটো বস্তু নহ'ব আমাৰ কি পূৰ্ব প্ৰজন্মই সেইদিনা এজন সাংবাদিকক ইয়াতে ইউ পিৰ বিহাৰী মানুহ এজনে মাৰিছে হা কিন্তু আক্ৰমণৰ প্ৰত্যাক্ৰমণ নহয় জাতি শেষ হৈ যাব আজি যদি এতিয়া যদি মোগল অহাৰ সময়ত যদি আমি অনসন ধৰ্মঘট কৰি থাকিলোহেতেন মোগল গোটেই অসমখন লৈ ল'লোহেতেন আক্ৰমণৰ প্ৰত্যাক্ৰমণ হৈছে নে জাতি বাচিছে আৰু যি যিটো জাতিয়ে যুদ্ধ কৰিব নাজানে সেইটো জাতি ইতিহাসৰ পাতৰ পৰাই বিলীন হৈ যায় অৰ্থাৎ আপোনাৰ যি পূৰ্ব স্থিতি সেই স্থিতি আপুনি ৰাজনৈতিক দলত থাকক বা নাথাকক মোক স্থিতি বিল আছেহেনে একেটাই থাকিব যদি ইয়াত কোনোবা আছ আমাৰ মদত থাকিব লাগিব তেতিয়াহ'লে বাকী যিবোৰ জনগোষ্ঠী আছে বাকী যিবোৰ ধৰ্ম আছে বা বাকী যিবোৰ আপোনাৰ বেলেগ ৰাজ্যৰ মানুহে অসমত বসবাস কৰি আছে স্থায়ীভাৱে তেওঁলোকে আপোনাক কি হৈছে বিশ্বাসত ভোট দিব যদি ভোটত জিকাৰ পিছত দল গঠন কৰাৰ পিছত চৰকাৰ গঠন কৰাৰ পিছত আপোনালোকে যদি তেওঁলোকক খেদি পঠিয়াই আপোনালোকে যদি মাৰোৱাৰী মানুহবোৰক বা বঙালী মানুহবোৰৰ ওপৰত অত্যাচাৰ কৰে অনা অসমীয়াৰ ওপৰত যদি আপুনি জোৰ জুলুম কৰে কি বিশ্বাসৰ আপোনালোকক ল'ব সেইটো আপোনালোকে কোৱাৰ আগতে ফাৰ্ষ্ট এনচাৰ আপোনালোকে সেইটোৱেই দিয়ক কাৰণ বাৰ বাৰ শৃংখল চলিৰ সন্মুখত এটা কথাই আহে অসমৰ অল অসমীয়া ঘেৰিয়ে চলিব কথাটো প্ৰেক্টিকেলি বুজিবলৈ চেষ্টা কৰক কাইলৈ পৰহি চা বাইচান্স আপুনি ধৰি লওক জিকিলে ইলেকশ্যনত জিকিলে আপুনি এম এল এ হ'ল বা মিনিষ্টাৰ হ'ল হোৱাৰ পিছত আপোনাৰ যিটো উগ্ৰজাতীয়তাবাদী সেই উগ্ৰ জাতীয়তাবাদী যদি আপোনালোকে কম নকৰে বা সেইটো যদি আপুনি দবাই নাৰাখে সেই ইন ফিউচাৰ যদি আপুনি মিনিষ্টাৰ বা এম এল এ যদি হৈ যায় হোৱাৰ পিছতে কোনোবা এখন ঠাইত আপোনাৰ অনা অসমীয়া আৰু অসমীয়াৰ মাজত কিবা কাজিয়া পেচা লাগে কিবা কাৰণত যিকোনো কাৰণত কাজিয়া পেচা লাগিলে চ' আপুনি গৈ পিনে সেইখন মীমাংসা কৰিব আপুনি প্ৰশাসনক ক'ব যে মীমাংসা কৰাৰ কাৰণে নে আপুনি গৈ পিনে তাতে আপোনাৰ অসমীয়াখিনিক বচাই আনিব অনা অসমীয়াখিনিক তামান পিটি দিব নেকি তেনেকুৱা হ'লেতো আপোনাৰ ৰাজ্যৰ শান্তি শৃংখলা নোহোৱা হৈ যাব চ' এইটো এটা বহুত ডাঙৰ এটা ভুল কৰি আছে যাৰ কাৰণে আপোনালোকে ডাইৰেক্ট হাৰিব ডাইৰেক্ট প্ৰথম কথা গতিকে আপোনালোকে যদি যি ভাবিছে যে ইলেকশ্যনত ইলেকশ্যন ভালকৈ খেলি পিনে আমি চৰকাৰ গঠন কৰিম বা এম এল এ বা মিনিষ্টাৰ হ'ম বা বিজেপিক হৰুৱাম তেতিয়াহ'লে আপোনালোকৰ মনত সকলোৰে প্ৰতি এটা আন্তৰিকতা থাকিব লাগিব সেইটো লাগে মুছলমানেই হওক সেইটো লাগে মিয়া সম্প্ৰদায়েই হওক লাগে বঙালীয়ে হওক সকলোকে ভাল পাব লাগিব আপুনি তেতিয়াহে মানুহে আপোনাক ভোট দিব আৰু আপোনালোকে কি ভাবিছে যে অকল এই আহিবলগীয়া যিখন ইলেকশ্যন তাতে কি আপোনালোকে অংশগ্ৰহণ কৰিব নেকি অকল দল বনাইছে যেতিয়া আপোনালোকে যুগ যুগ ধৰি পিনে ইলেকশ্যন খেলিব লাগিব গতিকে অসমৰ জাতীয়তাবাদৰ কাৰণে অসমীয়া ৰাইজৰ কাৰণে অসমৰ কাৰণে আপোনালোকে ওলাই আহিছে বহুত ভাল কাম কৰিছে এটলিষ্ট ডেকা ডেকা ল'ৰা ছোৱালীবিলাক ওলাই আহিছে কিবা এটা দেশৰ কাৰণে কৰাৰ কাৰণে ৰাজ্যৰ কাৰণে কৰাৰ কাৰণে এটা জাতিৰ কাৰণে কিবা এটা কৰাৰ কাৰণে বহুত ভাল লাগিছে সেইটো মই আপোনাক ডিমটিভেট কৰা নাই কিন্তু তাৰ এটা ৰাস্তা আপোনালোকে ভালকৈ ধৰক যাতে সেই ৰাস্তাটো আপুনি বহুত দূৰলৈকে যাব পাৰে শ্বৰ্ট টাৰ্ম নহয় সেইটোকে মই আপোনালোকক বাৰে বাৰে আগবাঢ়ি দিব বিচাৰিছোঁ ভুল নুবুজিব মোৰো গাত অসমীয়া তেজ আছে ময়ো এজন অসমীয়া ল'ৰা হয় ময়ো বিচাৰোঁ অসমখন সদায় আগবাঢ়ি যাওক ময়ো বিচাৰোঁ অসমৰ সকলো মানুহ মিলা প্ৰীতিত থাকক অসমত যেন কোনো কাজিয়া পেচাল নহয় অসমত যেনে শান্তি শৃংখলা বজাই ৰাখে ময়ো বিচাৰোঁ আৰু সেইকাৰণে আজি মই ভিডিঅ'টো বনাই পিনে আপোনালোকক ক'ব বিচাৰিছোঁ যে আপোনালোকে লং টাৰ্ম যদি খেলিব বিচাৰিছে আপোনালোকৰ যিটো শ্লোগান আপোনালোকৰ যিটো মূল ভাষা আপোনালোকৰ যিটো কথা বাৰ্তা আপোনালোকৰ যিটো উগ্ৰ জাতীয়তাবাদী সেইটো অফক'ৰ্চ চেঞ্জ কৰিব লাগিব কাৰণ পলিটিক্স আপোনাৰ ইম'শ্যনেলি নহয় আৱেগিকভাৱে নহয় পলিটিক্স আপোনাৰ ডিমাগ দি হয় ডিমাগ ব্ৰেইন দি হয় আজি বিজেপিক চাওক আপুনি কিমান চাল খেলিলৈ আপোনাৰ ইলেকশ্যনত জিকিবৰ কাৰণে আজি মৰি ডাঙৰীয়াক চাওক আপুনি কিমান চাল খেলি পিনে আপোনাৰ ছেকেণ্ড টাৰ্মছ আপুনি জিকিলে চ' এইবোৰ কথা বুজি পাব লাগিব এইবিলাক গেমবিলাক বুজি পাব লাগিব চ' আপোনালোকেও যদি ইলেকশ্যনত জিকিব খুজিছে লং টাৰ্ম ৰাইজৰ লগত থাকিব বিচাৰিছে তেতিয়াহ'লে এই গেমবোৰ বুজি পাব লাগিব এই গেমবোৰ খেলিব পাৰিব লাগিব চাৰিওফালে মানুহ লগাব লাগিব অকল কেম্পিং কৰি ঘৰে ঘৰে গৈ পিনে ক'লে বা মানুহক আপোনাৰ নিজৰ কাঁহখনক আঁতৰাম বা বিজেপিক ওফৰাই পেলাম তেনেকৈ কৰে নহ'ব এটা আপুনি কৌশল ৰচনা কৰিব লাগিব কৌশল ৰচনা কৰি পিনে সেই অনুপাতে চলিব লাগিব আৱেগিকভাৱে নহয় বুদ্ধিৰে মগজু খটাই পিনে প্লান কৰি পিনে চলিব লাগিব গতিকে অসমৰ ৰাইজকো মই এই ভিডিঅ'টোৰ জৰিয়তে এটা এডভাইজ দিব বিচাৰিছোঁ যে এনেকুৱা ধৰণৰ ৰাইজৰ দলক ভোট দি পিনে যেন আপোনালোকে বিপদ চপাই নলয় আৰু যদি সঁচাকৈ ৰাইজৰ দলে নিজৰ মটিভটো চেঞ্জ কৰে নিজৰ কথা বাৰ্তা চেঞ্জ কৰে নিজকে যদি সংযোগ কৰিব পাৰে নিজকে যদি কণ্ট্ৰল কৰিব পাৰে তেতিয়াহ'লে বেলেগ কথা আফকৰ্ছ আপোনালোকে এতিয়ালৈকে ৱেলকাম কৰক কিন্তু যদি তেওঁলোকৰ এই উগ্ৰ জাতীয়তাবাদী চিৰজীৱন থাকে তেওঁলোকৰ যদি এই মনোভাৱটো যেনেকৈ আপোনাৰ অসমত অসমীয়াগিৰি চলিব অসমত বেলেগৰ দাদাগিৰি নচলিব এইবোৰতো আপোনাৰ এটা চৰকাৰৰ কাৰণে এইটো এটা বহুত ডাঙৰ এটা মানে অপৰাধ তেনেকুৱা অপৰাধীক যদি আকৌ আনি আকৌ এবাৰ ভোট দিয়ে তেতিয়াহ'লে অসমখন আকৌ এবাৰ ৰখাতলৈহে যাব কাৰণ যিবোৰ ল'ৰা ছোৱালী আগবাঢ়ি আহিছে তেওঁলোক বহুত য়ং হয় তেওঁলোকৰ তেজ গৰম কিন্তু তেজ গৰম হ'লেই নহ'ব আপোনাৰ সংযম হৈ পিনে আপোনাৰ বুদ্ধিৰে আপুনি আগবাঢ়ি যাব লাগিব মগজুৰে কাম কৰিব লাগিব টেকনিকেলি তেওঁলোকে কাম কৰিব লাগিব এনেকুৱা উগ্ৰজাতীয়তাবাদী মনত থাকিলে আপোনাৰ অসমখন আকৌ আপোনাৰ ৰখাতলৈহে যাব কেতিয়াও উন্নতিৰ পথত আগবাঢ়িব নোৱাৰে গতিকে ৰাইজৰ দল যেতিয়া খুলিছে আপোনালোকে ৰাইজৰ হৈ কাম কৰক সমূহ ৰাইজৰ হৈ ৰাইজ মানে হিন্দু মুছলমান মিয়া বঙালী নেপালী সকলোকে ৰাইজ বুলি কোৱা হয় এই মনোভাৱটো মনত ৰাখি পিনে আপোনালোকে আগবাঢ়ি যাওক নিজৰ কেম্পিং ষ্টাৰ্ট কৰক সেইটোকে মই আজি এডভাইজ কৰিলোঁ ঠিক আছে ৰাখিছোঁ আজিৰ কাৰণে জয় অসম